Hi friends, welcome to our YouTube channel. Swagatam janaisu amar channel loi. Aji ratipai pura mekhala chador pindi haju hoisu. Swaliyo gappa dui haju hoise. Actually kotha du hol ki sokolue jane je bhado ma chalise aru bhado ma hor ami sokolue naam kirtan koru hodai aru amar sanmukhot thoka jitu gopal mandir apnalok dekhaislu video joriyote aru aji he gopal mandirot ami swali janir karone ekhon hora ami agboraisu aji to video tu sai rakhiba arambho korisu. So, মন্দিৰত মা প্ৰসাদ আগবঢ়াই দি থৈ আহিলোঁ আৰু গোপিনী সকলো আহিছে নাম ধৰিব আৰু নাম আৰম্ভ হ'ব আৰু নাম আপোনালোকক দেখুৱাই দিম এই ভিডিঅ'টোৰ জৰিয়তে Thank you.
সামৰিলে, এয়া চাহ পানী খাই প্ৰসাদো ভাঙিলে আৰু অকণমান আমি জানি ল'ম যে ভাদ মাহত নাম কিয়নো ধৰে নাজানো ইমান আমি, সেইকাৰণে আমি আমাৰ খুৰী এজনী আছে ধুনীয়াকৈ কৈ দিব কিহৰ কাৰণে ভাদ মাহত আমি গোটেই মাহটো নাম কীৰ্তন কৰা হয়। কৃষ্ণ আজি পবিত্ৰ ভাদ মাহত চতুৰ্থ দিনসকলে লগ লাগি এই ভাদ মাহত নাম কীৰ্তন কৰিলোঁ। আচলতে ভাদ মাহত আমাৰ অসমীয়া বিশেষকৈ শংকৰী শংকৰী মতাদৰ্শত বা শংকৰী মতবাদত বিশ্বাসীসকলে ভাদ মাহটোক পবিত্ৰ জ্ঞান কৰে। বিশেষকৈ এই ভাদ মাহতে আমাৰ মহাপুৰুষ শ্ৰী শ্ৰী শংকৰ গুৰু আৰু মাধৱদেৱৰ তিৰুভাৱ তিথি আৰু আমাৰ পৰম দেৱতা বিষ্ণু অৰ্থাৎ শ্ৰীকৃষ্ণৰ জন্মাষ্টমী বা জন্মতিথি পালন কৰা হয়। সেইকাৰণে আমাৰ অসমীয়া সমাজে এই মাহটোক পবিত্ৰ জ্ঞান কৰে আৰু বিশেষকৈ আমাৰ উজনি অসমৰ ফালে গোটেই ভাদ মাহটোতে প্ৰথমৰ পৰা শেষৰ দিনালৈকে নাম কীৰ্তন প্ৰসংগ আদি কৰে আৰু আমাৰ নামনিটো এই পৰম্পৰাত ব্যতিক্ৰম নহয়। গতিকে সেই উপলক্ষে আমি আজি এই ভাদ মাহৰ দিনটোত লগ লাগি তিনিগৰাক ৰঙিয়াৰ মূৰাদাত তিনিগৰাক গোপাল মন্দিৰ প্ৰাংগণত লগ হৈ আমি এই মন্দিৰৰ আশে পাশে থকা আয়তীসকল সমবেত হৈ ইয়াত শ্ৰীকৃষ্ণ পৰম মহাপুৰুষ আমাৰ শ্ৰীমন্ত শংকৰদেৱৰ নাম কীৰ্তন কৰি ইয়াতে মিলিত হৈছোঁ আৰু সেই উপলক্ষে আজি আমাৰ এগৰাকী আয়তীয়ে ইয়াত শৰাই এখন আগবঢ়াইছে আৰু সেই শৰাই আগবঢ়োৱা উপলক্ষে আমি মিলিত হৈ নাম কীৰ্তন প্ৰসংগ কৰিলোঁ। এই ধুনীয়াকৈ ক'লে খুৰীয়ে, এই আমাৰ কদমাজনীজনীও পঢ়ি আছে মাহ প্ৰসাদ খাবি, এই আমাৰ খুৰী। দেখিলে নাম শুনিলে আৰু ভাদ মাহত আমাৰ নাম কিয় ধৰা হয় ক'লে খুৰীগৰাকীয়ে, বহুত বহুত ধন্যবাদ খুৰীলে। আৰু বেছি দীঘল নকৰোঁ আজিৰ এই ভিডিঅ'টো, ইয়াতে সামৰিম বুলি ভাবিছোঁ। মাহ প্ৰসাদ খাই আহিলোঁ মন্দিৰৰ পৰা ঘৰলৈ আৰু দুপৰীয়াৰ সময়ত দৌৰা দৌৰি লাগিছে, ভাত খুৱাব লাগে, ছোৱালীজনীৰ সময় হৈ গৈছে। ছ' আহি পটাপট কাপোৰ চেঞ্জ কৰি ভাত বনোৱাত লাগি গৈছোঁ। ভাবিছোঁ ভিডিঅ'টো শেষ কৰি লওঁ আৰু আজি বেছি দীঘল নকৰোঁ, এই ভিডিঅ'টো ইয়াতে সামৰিছোঁ। নেক্সট ভিডিঅ'লৈ অতি সোনকালে আহিম। কেনেকুৱা পালে ভিডিঅ'টো চাই জনাবলৈ নাপাহৰিব। ঠিক আছে, বাই বাই।